हेलो स्टूडेंट्स मैं रिहान और आज इतिमध्ये हो जा तुम्हारे क्लास 9 सोशियल साइंस समाज विज्ञानर प्रश्नखन मैं लै हाफ इयरिर समाज विज्ञानर प्रश्न जी नगाँव डिस्ट्रिक्ट हो गल इतिमध्ये সেইখন लै मैं गति भिडिओ पर तुम्हारे प्रश्न तो चाई लब पा तुम्हारे डिस्ट्रिक्ट जी तुम्हारे एग्जाम हुआ ना तेंते ये प्रश्नखर पर बहुत कमन आहिब पारे तुम्हारे चाब पारिबा ठीक है कारोबाक जो PDF लगे प्रश्नखर तेंते मोक इन्स्टाग्रामत डायरेक्ट मेसेज करा फॉलो कर पे तेतिया मैं तुम्हारे PDF दी दिम फॉलो कर दिम ठीक है फॉलो कर पे डायरेक्ट मेसेज करिबा लगते जार इन्स्टाग्राम ना इन्स्टाग्राम नचलोৱা সিহঁতে ইয়াৰ পৰাই চাই লোৱা ঠিক আছে আৰু যাক যাক উত্তৰ লাগে কোৱেশ্চন পেপাৰখনৰ সলিউশন লাগে সিহঁতে মোক সলিউশন বুলি মেसेज কৰা মানে উত্তৰ বুলি কমেন্ট কৰা মই দি দিম যদি বেছিকে আহে তেতিয়া দিম ঠিক আছে যদি কমকে মেसेज মানে কমেন্ট আহে উত্তৰ বুলি তেতিয়া দিব পাৰো নিদিব পাৰো কিন্তু যদি বেছিকে আহে তেতিয়া দিম যে খাটাং এটো বাকি তোমালোকে ভিডিওটো পোস্ট কৰি স্ক্ৰিনশ্বট লৈ লব পাৰা তোমালোকে যদি কোনোবা নগাঁও ডিস্ট্ৰিক্টৰ পৰা চাই আছা যিয়ে বৰ্তমান এই পৰীক্ষাটো দি আহিছে তেওঁলোকে কমেন্ট কৰা কেনেকুৱা হল তোমালোকৰ এক্সাম মই লাহে লাহে গৈ আছো তোমালোকৰ বাবে লাহে লাহে এনেকৈ কোৱেশ্চন পেপাৰখন দেখাই গৈ আছো তোমালোকৰ যাতে সুবিধা হয় পঢ়িবলৈ আৰু স্ক্ৰিনশ্বট মাৰিবলৈ 17 নম্বৰ কোৱেশ্চনলৈকে গলো আমি 18 নম্বৰ 19 20 21 22 23 24 25 তোমালোকে পোস্ট কৰি লিখি লোৱা লিখিব নালাগে স্ক্ৰিনশ্বট মাৰি লোৱা নেক্সট তোমালোকৰ 26 27 28 29 30 31 32 এবাৰ সব MCQ 33 34 35 36 37 এতিয়া আই থিংক লাষ্ট পেজ এটো না ইয়াৰ পিছত আৰু আছে 38 29 কোনোবা যদি কোৱালিটি মানে বেয়া পাইছা তেন্তে এটা কাম কৰা সেটিংছত গৈ কোৱালিটিটো ইনক্ৰিজ কৰি লোৱা 40 41 42 43 44 45 46 47 48 49 50 51 52 53 54 55 56 57 58 59 60 61 62 63 so 63 মানে 63 লৈকে তোমালোকৰ কোৱেশ্চন পেপাৰ আহিছিল বাকি এইখিনি আছিল আজিৰ ভিডিওটো যদি ভাল লাগিল ভিডিওটো লাইক কৰি দিবা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা আজিলৈ এইখিনিতে সামৰিম আৰু বাকি সাবজেক্টৰ যদি কোৱেশ্চন পেপাৰ লাগে ডেসক্ৰিপচনত লিংক দি দিম মই তাপা গৈ চাব পাৰিবা বাকি বাই বাই